আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু সংবাদ চলন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আজিৰ সংবাদ চলন্তিকালৈ আপোনালোকক আদৰণি জনাইছো। আজিৰ অনুষ্ঠানত শুনক কোভিড-19 প্ৰতিষেধকৰ ক্ষেত্ৰত বনৌষধিৰ ব্যৱহাৰ সন্দৰ্ভত গুৱাহাটী চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডাক্তৰ বিষ্ণু প্ৰসাদ শৰ্মাৰ সৈতে সাক্ষাৎ গ্ৰহণ অৰুণিমা গোস্বামীৰ। নমস্কাৰ শ্ৰোতাসকল, আজিৰ সংবাদ চলন্তিকালৈ স্বাগতম। আজিৰ অনুষ্ঠানত আমি কথা পাতিম গুৱাহাটীৰ চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডাক্তৰ বিষ্ণু প্ৰসাদ শৰ্মাৰ সৈতে। ডাক্তৰ শৰ্মা, আপোনাক আমাৰ এই অনুষ্ঠানলৈ আদৰণি জনাইছো। ডাক্তৰ শৰ্মা, আমি সকলোৱে জানো যে কোভিডৰ প্ৰাদুৰ্ভাৱ পুনৰ বাঢ়িছে আমাৰ ৰাজ্যখনতো, আৰু সমগ্ৰ দেশতে কোভিড ৰোগীৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে। গতিকে আয়ুৰ্বেদৰ ফালৰ পৰা আপুনি কি ক'ব খোজে, কেনেধৰণৰ উপায় আমি অৱলম্বন কৰিব পাৰো কোভিড প্ৰতিৰোধৰ বাবে? এতিয়া চাওক, গোটেই বিশ্বতেই মহামাৰী ৰূপে কোভিড-19 দেখা দিছে। আমাৰ ভাৰতবৰ্ষ, অসমো ই পিছ পৰি থকা নাই। আমি এতিয়া কেনেকৈ নিজকে বচাই ৰাখিব পাৰিম? এতিয়া ধৰক ভেকচিন আহিছে, ভেকচিন লওক চবে, কিন্তু ভেকচিন ল'লে যে আপুনি প্ৰটেক্টেড হৈ যাব সেনেকুৱা নহয়। কিন্তু বাচিবৰ কাৰণে যিবিলাক নিয়ম নীতি দিছে, যেনেকৈ ডিষ্টেঞ্চ মেইনটেইন কৰি চলক, মাস্ক পৰিধান কৰিব লাগিব, আৰু চেনিটাইজেশ্যন কৰাই থাকিব লাগিব, হাত খুব সঘনাই ধুব। তথাপি তাৰ উপৰিও আপুনি কিছুমান বনৌষধি খাওক, কাৰণ বনৌষধি খাই থাকিলে আমাৰ শৰীৰৰ ইমিউনিটিটো যদি আমি ভালকৈ ৰাখিব পাৰোঁ বা উন্নতি কৰি ৰাখিব পাৰোঁ, তেতিয়া আমি বিভিন্ন ৰোগৰ পৰা, ইনক্লুডিং কৰোণা ভাইৰাছৰ পৰাও নিজক বচাই ৰাখিব পাৰিম। ফৰ এক্সাম্পল, আমাৰ ইয়াতে পায় শগুনিলতা, যিটো অমৰলতা বুলি কয় বা গুৰুচি বুলি কয়। আপুনি গুৰুচি, 3 ইঞ্চি গুৰুচি, কেঁচা গুৰুচি আমাৰ অসমত প্ৰচুৰ পৰিমাণে আছে। তাক আনি থেতেলাই আধা কাপ পানীৰ লগত মিহলাই দিনত 2 বা 3 বাৰকৈ খাওক। আপুনি কেঁচা হালধি 4 চামুচ 1 কাপ গাখীৰৰ লগত মিক্স কৰি গোল্ডেন মিল্ক বুলি কয়, সেইটো দিনত 2 বাৰকৈ খাওক। আৰু এটা কাঢ়া বনাই খাব পাৰে। এই কাঢ়াটো হ'ল ডালচেনি, জালুক, লং, তুলসী আৰু আদ্ৰক, চুণ্ঠি, এইকেইটা লৈ 1 গিলাচ পানীত বইল কৰি যেতিয়া 1/4 হ'ব চেকি, আমি যদি তাক কোৱাথ বা চাহৰ নিচিনাকৈ খাওঁ, ই আমাৰ শৰীৰৰ ইণ্টাৰনেল ইমিউনিটিটো বঢ়াই ৰাখে। আৰু এইটো খালে কি হয়, শৰীৰত অক্সিজেন এবজৰ্পশ্যন কেপাচিটিটো বহুত বাঢ়ি যায়, আৰু ভাইৰাছক ই মাৰাত সহায় কৰে বা ইয়াৰ বিস্তাৰ শৰীৰত হ'ব নিদিয়ে। আৰু এইকেইটা বস্তু আমাৰ পাকঘৰত, কিটচেন গাৰ্ডেনত আছেই, সকলোৱে ইয়াক চাহৰ নিচিনাকে বনাই সৰুৰ পৰা পেডিয়াট্ৰিক্সৰ পৰা জেৰিয়াট্ৰিক্স পাৰ্চন সকলোৱে এইটো খাব পাৰিব, সকলোৱে এইটো খাওক। আৰু আমলখি খুব বেছি পৰিমাণে খাওক। আজিকালি মাৰ্কেটত আমলখি ভিটামিন চি পাউডাৰ ফৰ্মত পায়, চিৰাপ ফৰ্মত পায়, বা নহ'লে 7+, আপোনালোকে জানেই, সকলোৱে পৰিচিত 7+, 1 চামুচকৈ দিনত 2 বাৰ খাওক বা পৰিয়াল লোকক খাবলৈ দিয়ক। ইও শৰীৰৰ ইমিউনিটিটো বঢ়াই ৰাখিব, আৰু ইমিউনিটি বঢ়াই বেছি হৈ থাকিলে আপুনি এই ৰোগৰ পৰা হাত সাৰি থাকিব পাৰিব। আৰু এটা কথা কৈছে আয়ুৰ্বেদ শাস্ত্ৰত, পদিনা বা আজোৱাইন বইল কৰি তাৰ ভেপাৰটো লওক। তাৰ ভেপাৰটোৰ ই কি কৰে, ভাইৰাছটো নাকৰ ভিতৰত থাকি যায়, তো সেইকাৰণে যদি ইয়াৰ ভেপাৰটো লোৱা যায় কিবা কাৰণত, ভাইৰাছ যদি, কাৰণ ভাইৰাছটো এণ্ট্ৰি নাকেৰে হয় যায়, কিবা কাৰণত যদি থাকেও, আমি যদি সঘনাই ইয়াৰ ষ্টিম ইনহেলেশ্যনটো কৰোঁ, তেতিয়াহ'লে এই ভাইৰাছটো বিস্তাৰ হ'বলৈ নিদিয়ে, আৰু থ্ৰ'টত যিটো ইৰিটেশ্যন হয় সেই ইৰিটেশ্যনটো নহ'ব। আৰু এইখিনি বস্তু আমাৰ কিটচেন বা আমাৰ ঘৰত সকলোৰে থাকে, আৰু ইটো খালে কিবা যে ছাইড এফেক্ট হ'ব সেনেকুৱাও একো নহয়, ই শৰীৰৰ কাৰণে উপকাৰীহে। মই প্ৰফেচাৰ ডক্টৰ বিষ্ণু শৰ্মাই, এক্স প্ৰিন্সিপালে, আপোনালোকৰ অনুষ্ঠানৰ জৰিয়তে সকলোকে অনুৰোধ জনাওঁ যে এইকেইটা বস্তু আপোনালোকে
সকলকে খাবলৈ অনুরোধ জনাক বা খাবলৈ দিয়ক, দেখিব নিজে এই রোগৰ পৰা আক্রান্ত নোহোৱা হৈ থাকিব। লগত যিখিনি নিয়ম নীতি মানি দিছে সেইখিনি মানি চলিবই লাগিব। হয় ডাক্তৰ শৰ্মা, আপুনি অলপ আগতে কলে যে আমলখি খোৱাৰ কথা আৰু চ্যৱনপ্ৰাশ খোৱাৰ কথা আপুনি কৈছিলে, গতিকে এই চ্যৱনপ্ৰাশটো গোটেই বছৰটোৰ গোটেই সময়তে খাব পাৰিনে বা কিবা খোৱাৰ নিয়ম বা সময় কিবা আছে নেকি? সেনেকুৱা একো নাই, খাব পাৰিব, খাব পাৰিব। সাধাৰণতে খুব বেছি গৰমত অলপ কম খায়, কিন্তু ডিজিজ পাৰ হৈ হেৰি প্ৰিভেনশ্যনৰ কাৰণে কোনো সেনেকুৱা হেৰি নাই যে খাব নালাগে, সেনেকুৱা নহয়, খাব পাৰিব। আৰু উচ্চ ৰক্তচাপ বা মধুমেহ ৰোগ থকা ৰোগীয়ে খাব পাৰেনে? তেতিয়াহ'লে চুগাৰ ফ্ৰী চেভেন প্লাছ পায় আজিকালি, চুগাৰ ফ্ৰী চেভেন প্লাছ পায় আজিকালি। আৰু নহ'লে এনেকুৱা ধৰণৰ আৰু এটা বস্তু আছে, মহৰ্ষি অমৃত কলচ বুলি, একে চেভেন প্লাছৰ নিচিনা বস্তু, অকমান দাম বেছি, তো আমলখিৰ পৰাই বনোৱা হয়। কোভিড হৈ গ'লেও এই মহৰ্ষি অমৃত কলচটো খাব লাগে, কাৰণ শৰীৰটো বহুত দুৰ্বল হৈ যায়তো, তাৰ পৰা নিজকে বচাই ৰাখিব পাৰি আৰু প্ৰিভেনশ্যন হিচাপেও। হয় হয়, আৰু যিহেতু কোভিড 19 আক্ৰান্ত হ'লে হাওঁফাওঁত আক্ৰমণ কৰে ভাইৰাছে, গতিকে হাওঁফাওঁ শক্তিশালী কৰি ৰাখিবলৈ বা হাওঁফাওঁৰ বিভিন্ন ৰোগ বাধা দিবলৈ হাঁপানী বা অন্যান্য বেমাৰ বা আৰু হৃদৰোগ থকা ৰোগীসকলে কেনেধৰণৰ ব্যৱস্থা ল'ব পাৰে? এইটোতো মই ক'লোৱে, আপোনাৰ যিটো কাঢ়াটো খাওক, ডালচেনি, লং, জালুক, তুলসী, আদ্ৰক, সেইটো খাই থাকক, আৰু খিচমিচ, খিচমিচ ৰাতিপুৱা অকণমান গধূলি অকণমান পানীত ভিজাই খালেও ই লাংছটো সবল কৰিব, শক্তিশালী কৰি ৰাখিব। আৰু চেভেন প্লাছটোৱেই মেইন, ই লাংছত বহুত বেছি পৰিমাণে শক্তি দিয়ে তেতিয়া। আৰু যদি খুব বেছি পৰিমাণে কাঁহ থাকে, কফ হয়, তেতিয়াহ'লে আয়ুৰ্বেদ শাস্ত্ৰত আছে আপোনাৰ চিতপলাদি চূৰ্ণ আৰু প্ৰবাল ভস্ম, এই দুয়োটাই মিক্স কৰি, চিতপলাদি চূৰ্ণ 1 গ্ৰাম, প্ৰবাল ভস্ম 250 মিলিগ্ৰাম টুৱাইচ ডেইলি উইথ হানি বা গৰম পানীৰ লগত খাবলৈ দিয়া হয়। আৰু মৌৰ উপকাৰিতা কেনেধৰণৰ? মৌ ভাল, মৌটো এইটো গাত শক্তি দিয়ে, ইয়ো লাংছৰ, কিন্তু মৌ যদি আজিকালি যিটো মাৰ্কেটত থাকে সেইটো সাধাৰণতে চুগাৰৰ পৰাই বেছিভাগ বনোৱা বুলি কয়, কিন্তু কোৱা টান যদি পিয়ৰ মৌ থাকে কোনো হেৰি নাই, আৰু এনে মৌ খাবই পাৰিব, একচেপ্ট মধুমেহ ৰোগীয়ে খাব নালাগে, বাকী সকলোৱে মৌ খাব পাৰিব, খাব পাৰে। আৰু শিশুৰ বাবে, শিশুৰ বাবে কেনেধৰণৰ ব্যৱস্থা ল'ব পাৰি, কাৰণ শিশুসকলক হয়তো তেওঁলোকক খোৱা কিছুমান অলপ সমস্যা হয়, কেতিয়াবা শিশুৱে খাব নোখোজে, এনেকুৱা ধৰণৰ কাঠ খোৱালে বা কিছুমান বস্তু খাব নোখোজে, তেওঁলোকৰ যত্ন কেনেকে ল'ব পাৰি? হয়, আপুনি গুৰুচি যিটো মই ক'লো সেইটোত মৌ মিলাই আধা চামুচ খাব দিয়ক, মৌ মিলাই দিলে খাব, গুৰুচিটোতো মেইন, তুলসী ৰস খোৱাওক, তুলসী পাতৰ ৰস খুৱাই দি দিয়ক, মৌ খুৱাই দি দিব, আৰু আদ্ৰক পানী, যিটো পানী খাব নহয়, আদা দি বইল কৰি সেই পানীটো খাই থাকক, সকলোকে, ৰোগীসকলেও খাব পাৰিব আৰু যিবিলাক ৰোগ হোৱা নাই তেখেতসকলেও প্ৰিভেনশ্যনৰ কাৰণে আদা দিয়া পানী, বইল পানীটো যিটো পানী খোৱা যায়, আদা বইল কৰি সেই পানীটো খাব দিব লাগে। সৰু বাচ্চাক তুলসী আৰু গুৰুচিটোতো মেইন, গুৰুচিটোতো খাবই লাগিব, আৰু চেভেন প্লাছ খাব দিব, চেভেন প্লাছটো চবেই ভাল পায়, ভিটামিন চি প্ৰচুৰ পৰিমাণে থাকে, আৰু নহ'লে আমলখি পাউডাৰ মৌৰ লগত খাব দিব, বা নহ'লে আমলখি জুইচ পায়ে। আৰু দেখা যায় যে বহু লোকৰ এলাৰ্জিজনিত সমস্যা কিছুমান থাকে আৰু এইটো সময়ত হয়তো বেছি হয়, বৰষুণৰ সময়ত কিছুমানৰ বেছি হয় এলাৰ্জিৰ সমস্যা, গতিকে তাৰ পাছত আকৌ হাওঁফাওঁৰ সমস্যা আহে। এলাৰ্জিৰ সমস্যা থকা লোকসকলে, আপুনি যিটো অলপ আগতে ক'লে যে পদিনা বা আজোৱাইন পানীত সিজাই তাৰ ফেপৰটো ল'ব লাগে, গতিকে এই প্ৰক্ৰিয়া তেওঁলোকেও অৱলম্বন কৰিব পাৰেনে? কৰিব পাৰে, এইটো সকলোৱে কৰিব পাৰিব, পেডিয়াট্ৰিকছটো সৰু ল'ৰা ছোৱালীৰ পৰা বয়সস্থ মানুহলৈ, আৰু কৰাটো বহুত দৰকাৰ, কৰাটো বহুত দৰকাৰ। আৰু নহ'লে আৰু এটা এলবেজিয়া লিবেক চিৰিজ বুলি আমাৰ ইয়াতে গছ এটা আছে, নহ'লে বংকটি বুলি মাৰ্কেটত পাই যায়, সেইটো কাঢ়া বনাই 200 ml পানী লৈ বংকটি 2 চামুচ দি বইল কৰি যেতিয়া 200-ৰ পৰা 50 ml হ'ব, তাক চেকি এইটো কাঢ়া টাইপত দিনত দুবাৰ দুবাৰকৈ খালে যিবিলাকৰ ৰেচপিটৰী ট্ৰাবল আছে বা এলাৰ্জিক আছে সেইটো কমি যাব। লগত বাকী যি ঔষধ লাগে সেইখিনিতো খাবই লাগিব, কিন্তু প্ৰিভেনশ্যন কিয়ৰ হিচাপত এইখিনি লগত খালে যথেষ্ট
উপকার পাবই। আর যখন গর্ভবতী মহিলা তেওঁলোকে কেনে ধরনের ব্যবস্থা লব পাৰিব, কারণ তেওঁলোকে হয়তো সকল ধরনের খাদ্য খাব নোৱাৰে বা তেওঁলোকৰ কিছুমান রেস্ট্রিকশন থাকে, কিছুমান বস্তু খালে বমি হয় তেনেকুৱা সমস্যা থাকে, গতিকে তেওঁলোকে কেনে ধরনের খাদ্য খাব পাৰে বা ব্যবস্থা লব? খিসমিস খুব বেশি পরিমাণে খাব দিয়া দি দিয়ক। গুরুচি এক অপকার নকরে, টিনোস্ফোরা কর্ডিফোলিয়া, গুরুচি আজিকালি ট্যাবলেটও পাই যায়, পাউডারও পায়, সিরাপও পায়, আর গোল্ডেন মিল্ক খাব দিয়ক। এটো তো গর্ভবতী মহিলার কারণে উপকারী বস্তু, গোল্ডেন মিল্ক খাব দিব। আর খিসমিস তো মেইন, খিসমিস তো বেশি করে খাব দিব। সেভেন প্লাস খাব দিয়ক, গর্ভবতী মহিলাও সেভেন প্লাস খাও পারিব, একো অসুবিধা নাই। আৰু তেওঁলোকে আচলতে এই আপুনি যিখিনি কথা ক'লে ইতিমধ্যে, সেই সকলোখিনি তেওঁলোকে অৱলম্বন কৰিব পাৰে যদিহে শাৰীৰিক অন্য অসুবিধা নাথাকে, নহয় জানো? হয় হয় হয়, একো যদি অসুবিধা নাথাকে আৰামছে খাব পাৰিব, ই একো অপকাৰ নকৰে। আৰু উচিত মাত্ৰাত খালে আচলতে একো বস্তুৱে অপকাৰ কৰিব নালাগে। আৰু আপুনি, আৰু আমি জানিব বিচাৰিম, বয়সস্থ যিসকল লোক আছে তেওঁলোক বিভিন্ন ৰোগত আক্ৰান্ত হয়, মধুমেহ থাকে বা বিভিন্ন ধৰণৰ তেওঁলোকৰ শাৰীৰিক সমস্যা থাকে, হাড়ৰ সমস্যা থাকে, গতিকে এইখিনি সময়ত যেতিয়া আৰু পৰিস্থিতি বেয়াৰ ফাললৈ ঢাল খাইছে, তেওঁলোকে হয়তো খোজকঢ়া কাম কৰিব নোৱাৰিব, কিছুমান কাম বাধা আহি যাব, গতিকে তেওঁলোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা অৱলম্বন কৰিব পাৰিব বা কি কি বনৌষধি তেওঁলোকে ল'ব পাৰিব? অশ্বগন্ধা খাব দিয়ক। বয়সস্থ মানুহ 20 বছৰ আগত অশ্বগন্ধা খাব দিয়া নাযায়। অশ্বগন্ধা আজিকালি মাৰ্কেটত পাই যায়, চূৰ্ণ 2 চামচ 1 কাপ গাখীৰত মিক্স কৰি দিনত 2 বাৰকৈ খাব দিয়ক, বা অশ্বগন্ধা টেবলেট পায় 2টাকৈ দিনত 2 বাৰ। ই গাত শক্তিও দিব আৰু এই ভাইৰাছটো বাঢ়িব নিদিয়ে। আৰু ধৰক গাৰ বিষ আছে, তেতিয়াহ'লে আমাৰ আয়ুৰ্বেদিক বিভিন্ন ধৰণৰ বনৌষধৰ পৰা বনোৱা তেল আছে, এইবিলাক মালিশ কৰিব পাৰে। হয়, আৰু তেওঁলোক নিশ্চয় উপকৃত হ'ব, আৰু অশ্বগন্ধা বা যিখিনি বনৌষধিৰ কথা আপুনি ক'লে তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব। এইখিনি ছাৰ আপুনি যদি কৈ দিয়ে যে আমাৰ দৈনিক জীৱনশৈলীটো কেনেকুৱা ধৰণৰ হ'ব লাগে, আমি ৰাতিপুৱা উঠাৰ পৰা ৰাতি শোৱালৈকে, উঠা ৰাতিপুৱা সাৰ পোৱাৰ উঠাৰ সময়খিনি আৰু খোৱাৰ সময় কেনেকুৱা ধৰণৰ হ'ব লাগে, মাজৰ খোৱাৰ ব্যৱস্থাবিলাক কেনেকুৱা ধৰণৰ হ'ব লাগে, এইখিনি কথা যদি অকণমান আমাৰ শ্ৰোতাসকলৰ কাৰণে কৈ দিয়ে। হয়, এই ডিজিজটোৰ পৰা নিজকে প্ৰিভেনশ্যন কৰাৰ কাৰণে মই সকলোকে সোনকালে ৰাতিপুৱা উঠিব কওঁ, আৰু উঠি প্ৰাণায়াম কৰক। এই প্ৰাণায়ামটো যদি বেছিকৈ কৰা যায় তেতিয়াহ'লেও ই কি কৰে, প্ৰাণায়াম কৰা মানে শৰীৰত অক্সিজেন এবজৰ্পশ্যন কেপাচিটি বঢ়াই দি দিয়ে। যদি কৰিব পাৰে প্ৰাণায়ামটোতো খুব দৰকাৰ। আৰু আহাৰটো এনেকুৱা খাওক, ফল মূল অলপ বেছি খাব, কিন্তু ফ্ৰিজত থোৱা বস্তু খাব নালাগে। ফ্ৰিজত থোৱা বস্তু খাব নালাগে, মাছ মাংস কমকৈ খালে ভাল, ডালিম খাব দিয়ক। যদি বয়সস্থ মানুহ, তেখেতসকলক শক্তিৰ কাৰণে লাগিব, ডালিম তেখেতসকলক বেছিকৈ খাব দিব, ই একো অপকাৰ নকৰে। মাছ মাংস অকণমান কম খাব, নিৰামিষ খাওক, পাৰিলে ঘৰতে অকণমান খোজকাঢ়ক, ঘৰৰ ভিতৰতে খোজকাঢ়ক। 60 বছৰৰ ওপৰ লোকসকল বা 65 বছৰৰ ওপৰ লোকসকল বাহিৰত নোলোৱাটোৱে এতিয়া বেছি ভাল। হয় হয়, গতিকে আপুনি খুব সুন্দৰ কিছু পৰামৰ্শ দিলে আমাৰ শ্ৰোতাসকলক, আৰু শ্ৰোতাসকলে নিশ্চয় আপোনাৰ পৰামৰ্শৰ দ্বাৰা উপকৃত হ'ব। ছাৰ, আপোনাক আকৌ কেতিয়াবা আমি এনেদৰে লগ পাম। ধন্যবাদ। হয়, ধন্যবাদ, নমস্কাৰ। সংবাদ চলন্তিকা শুনিলে। আজিৰ অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে পারবিন হুসেইনে। পরবর্তী সংবাদ চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে।